স্বাগতম জানাইছো আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব ওলাইছো। উত্তৰ প্ৰদেশত কাইলৈৰ পৰা জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। কভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ প্ৰদেশ চৰকাৰৰ সিদ্ধান্ত যে 25 ডিচেম্বৰৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে। উত্তৰ প্ৰদেশত নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন দিয়া হৈছে উত্তৰ প্ৰদেশত। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। কাইলৈৰ পৰা উত্তৰ প্ৰদেশত সান্ধ্য আইন জাৰি কৰা হৈছে। উত্তৰ প্ৰদেশত কাইলৈৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে। 25 ডিচেম্বৰৰ পৰা সান্ধ্য আইন দেশৰ দুখন ৰাজ্যত জাৰি কৰা হৈছে। সান্ধ্য আইন এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছো। নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। অমিক্ৰনৰ দ্ৰুতগতিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ প্ৰদেশ চৰকাৰৰ এই সিদ্ধান্ত। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, 25 ডিচেম্বৰৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে উত্তৰ প্ৰদেশত। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, মধ্যপ্ৰদেশৰ পিছত এতিয়া উত্তৰ প্ৰদেশতো নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে উত্তৰ প্ৰদেশত নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। ইতিমধ্যে মধ্যপ্ৰদেশতো জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছো। উত্তৰ প্ৰদেশত কাইলৈৰ পৰা জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে উত্তৰ প্ৰদেশত থাকিব নৈশ সান্ধ্য আইন। আৰু ইতিমধ্যে দেশৰ দুখন ৰাজ্যত নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। অমিক্ৰনৰ সংক্ৰমণ ৰাজ্যত দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে। সমগ্ৰ দেশত এই সংখ্যা প্ৰায় 350তকৈ অধিক হৈছে। তাৰ পৰিপ্ৰেক্ষিততে উত্তৰ প্ৰদেশ চৰকাৰৰ প্ৰিকশ্যনেৰী মেজাৰ্ছ লোৱা হৈছে, য'ত 25 ডিচেম্বৰৰ পৰা উত্তৰ প্ৰদেশত সান্ধ্য আইন জাৰি কৰাৰ নিৰ্দেশ দিয়া হৈছে। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে উত্তৰ প্ৰদেশত জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। আৰু দেশৰ দ্বিতীয়খন ৰাজ্য য'ত ইতিমধ্যে সান্ধ্য আইন জাৰি কৰা হৈছে, মধ্যপ্ৰদেশত ইতিমধ্যে সান্ধ্য আইন জাৰি কৰা হৈছে, আৰু উত্তৰ প্ৰদেশ দ্বিতীয়খন ৰাজ্য য'ত নৈশ সান্ধ্য আইন ইতিমধ্যে জাৰি কৰা হৈছে। 25 ডিচেম্বৰৰ পৰা উত্তৰ প্ৰদেশত নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন জাৰি কৰি দিয়া হৈছে, নৈশ সান্ধ্য আইন উত্তৰ প্ৰদেশত। আৰু ইতিমধ্যে দুখন ৰাজ্যত জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ যে উত্তৰ প্ৰদেশত শেহতীয়া কভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অমিক্ৰনৰ দ্ৰুতগতিত সংক্ৰমণ, এই সকলো কথা লক্ষ্য ৰাখি উদ্বিগ্নতা ব্যক্ত কৰি এই মুহূৰ্তত উত্তৰ প্ৰদেশ চৰকাৰে নৈশ সান্ধ্য আইন জাৰি কৰিছে। সমগ্ৰ উত্তৰ প্ৰদেশত কাইলৈৰ পৰা অৰ্থাৎ 25 ডিচেম্বৰৰ পৰা সমগ্ৰ উত্তৰ প্ৰদেশত নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে এই সান্ধ্য আইন জাৰি কৰা হৈছে। সবিশেষ তথ্য লৈ মোৰ লগত সংযুক্ত হৈছে মোৰ সহযোগী আছে ঋতুৰাজ মেধি। ঋতুৰাজ, উত্তৰ প্ৰদেশ দ্বিতীয়খন ৰাজ্য য'ত সান্ধ্য আইন ইতিমধ্যে জাৰি কৰা হ'ল। নিশ্চয়কৈ দীক্ষিত শৰ্মা, এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ বুলি ক'ব লাগিব, কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কভিড-19ৰ যি ভয়াৱহ ৰূপ, আৰু তাৰ মাজতে কভিড-19ৰ এটা ভয়ংকৰ ভেৰিয়েণ্ট যাৰ নাম হৈছে অমিক্ৰন, আৰু এই অমিক্ৰনৰ সংক্ৰমণ ক্ৰমাৎ বৃদ্ধি পাইছে, যাৰ ফলশ্ৰুতিত এতিয়া এখনৰ পাছত আন এখন ৰাজ্যই সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। কালিৰ দিনটোৰ প্ৰেক্ষাপট যদিহে চাবলৈ যায় তেনেহ'লে মধ্যপ্ৰদেশ চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আজিৰ দিনটোৰ পৰা নিশাৰ ভাগত নৈশ সান্ধ্য আইন জাৰি কৰিছিল, আৰু তাৰ মাজতে শিৱৰাজ সিং চৌহানে এই কথাও উল্লেখ কৰিছিল যে নিশা 11 বজাৰ পৰা পুৱা 5 বজা পৰ্যন্ত নৈশ কাৰ্ফিউ থাকিব, আৰু অধিক সতৰ্কতাৰ বাবে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পৰিস্থিতি যদি পৰৱৰ্তী সময়ত অধিক অৱনতি ঘটে তেনেহ'লে ইয়াতকৈ অধিক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কালিৰ দিনটোত উল্লেখ কৰিছিল। আৰু তাৰ পাছতে আজিৰ দিনটোত অন্য এখন ৰাজ্য উত্তৰ প্ৰদেশত দেখিবলৈ পোৱা গৈছে নৈশ কাৰ্ফিউ ইতিমধ্যে কাইলৈৰ দিনটোৰ পৰা হ'ব, অৰ্থাৎ বৰদিনৰ দিনটোৰ পৰাই নিশাৰ ভাগত কাৰ্ফিউ অনিৰ্দিষ্ট কালৰ বাবে চলি থাকিব। যদিহে পৰিস্থিতি অৱনতি হয় অধিক সতৰ্কতা লোৱা হ'ব। অধিক সতৰ্কতা লোৱা হ'ব বুলি কোৱাৰ অৰ্থটো কি বুজোৱা হৈছে? ইয়াত আওপকীয়াকৈ লকডাউনৰ ইংগিত বহন কৰিছে নেকি, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। তেনেধৰণৰ প্ৰশ্ন এতিয়া বিশ্ববাসীক জুমুৰি দি ধৰিছে। আৰু শেহতীয়াকৈ এতিয়া অমিক্ৰন নামৰ ভেৰিয়েণ্টটোৱে প্ৰায় 350তকৈ অধিক ঘৰ অতিক্ৰম কৰিছে, আৰু অমিক্ৰন ভেৰিয়েণ্ট হৈছে এটা শক্তিশালী ভেৰিয়েণ্ট। কভিডৰ অন্য যিসমূহ ভেৰিয়েণ্ট আছে সেই ভেৰিয়েণ্টসমূহতকৈ ই 300 গুণ অধিক শক্তিশালী বুলি ইতিমধ্যে চিকিৎসা বিজ্ঞানে কৈছে, যাৰ ফলশ্ৰুতিত দুটাকৈ ভেকচিন গ্ৰহণ কৰা ব্যক্তিৰ দেহত যি এণ্টিবডিৰ সৃষ্টি হয় সেই এণ্টিবডিকো এই অমিক্ৰন নামৰ ভেৰিয়েণ্টটোৱে বাইপাছ কৰিব পাৰে বুলি এক প্ৰকাৰ চিকিৎসা বিজ্ঞানে উল্লেখ কৰিছে, যাৰ ফলশ্ৰুতিত এতিয়া দিয়া হৈছে সতৰ্কতামূলক ব্যৱস্থাৰ বাবে সান্ধ্য আইন। আৰু মধ্যপ্ৰদেশত এই পৰ্যন্ত অমিক্ৰনৰ কেছ যদিও নাই, আশংকা কৰিয়েই সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু উত্তৰ প্ৰদেশত ক্ৰমাগতভাৱে বৃদ্ধি পাইছে। 200ৰ ঘৰ অতিক্ৰম কৰিলে শেহতীয়াকৈ কভিড-19ৰ কেছে, আৰু তাৰে ভিতৰত 148টা কেছেই অমিক্ৰন বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে, যাৰ ফলশ্ৰুতিতে অধিক উদ্বিগ্নতা ব্যক্ত কৰি আজিৰ দিনটোত এই সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে। হয়, এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আপোনালোকক দি আছোঁ।
উত্তৰ প্ৰদেশত নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে। 25 ডিচেম্বৰৰ পৰা উত্তৰ প্ৰদেশত নৈশ সান্ধ্য আইন নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে নৈশ সান্ধ্য আইন জাৰি। উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশৰ পিছত উত্তৰ প্ৰদেশ দ্বিতীয়খন ৰাজ্য য'ত ইতিমধ্যে জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন। কাইলৈৰ পৰা অৰ্থাৎ 25 ডিচেম্বৰৰ পৰা নৈশ সান্ধ্য আইন জাৰি উত্তৰ প্ৰদেশত।